सच्चिदानंद रूपाय विश्वत्पत्त्यादि हेतवे तापत्रय विनाशाय श्री कृष्णाय वयं नमः। जं प्रवृदन्तमनुपेतमपेतकृत्यं दैपायनो विरहकातराजहाभु पुत्रेति तन्मयतया तर्वाविनेदोस् तं सर्वभूतहृदयं मुनिमानतोऽस्मि। नैमिषेषुतमासीनमभिवाद्य महामतिं कथामृतरसस्वादकुशलः शुनकब्रवीत्। शुनक उवाच अज्ञानदन्त विध्वंसकोटिसूर्यसमप्रभ सुतकायि कथासारं मम कर्णरसायणं भक्तिज्ञानविरागतो विवेको वर्धते महान् मायामोहनिराशश्च वैष्णवै क्रियते कथम् इह घोरे कलौ प्रायो जीवश्च श्रुतं कतः क्लेशकन्दस्य तस्यैव शुभने किङ्परायणम् श्रेयसङ्गद्भवे श्रेयः पावनानां च पावनम् कृष्णप्राप्तिकरं शाश्वत साधनं तद्वदाधुना चिन्तामणिलोकसुखं सुरद्रुसर्गसम्पदं प्रयच्छति गुरुः प्रीतो वैकुण्ठं योगी दुर्लभं। सूत उवाच प्रीतिः शौनकचित्ते तेज्यत भस्मे विसर्ज च सर्वसिद्धान्तनिष्पन्नं संसारभयनाशनम् भक्त्योगवर्धनं यच्च कृष्णसन्तोषहेतुकम् तदहङ्क्ते विदस्यामि सावधानतया शृणु कालव्यालमुखग्रासत्रासनिर्नाशहेतुभि श्रीमद्भागवतं शास्त्रं कलौकीरेण भाषितम्। यतस्माद् परं किञ्चित् मनः शुद्धेन विद्यते जन्मान्तरे भवेत् पुण्यं तदा भागवतं लभेत्। परीक्षिते कथं भक्तुं सभायां संस्थिते सुखे सुधा कुम्भं गृहीत्वैव देवस्तत्र समागमन् सुखं नत्वा वदन् सर्वे स्वकार्यकुशलासुरः कथा सुधां प्रयच्छस्व गृहीत्वैव सुधामिमाम् एवं विनिमये जाते सुधाराज्ञा प्रपीयतां प्रपश्याम वयं सर्वे श्रीमद्भागवतामृतं। क सुधा क कथा लोके को काचः को मणिर्महान् ब्रह्मरात विचार्यैवं तदा देवं जहासः अवगतंस्तंश्च विज्ञाय न ददौ स कथामृतं श्रीमद्भागवते वार्ता सुराणामपि दुर्लभा राज्ञो मोक्षं तथा वीक्ष्य पुराधातापि विस्मितः सत्यलोके तुलं मत्वा तोलयत् साधनान्यजः लघुनन्नानि जातानि गौरवेण इदं महात् तदा ऋषिगणः सर्वे विस्मयं परमं जजुः। मेनिरे भगवद्रूपं शास्त्रं भागवतं कलौ पठनश्रवणत् सद्यो वैकुण्ठफलदायकं सप्ताहेन सुतं चैतत् सर्वथा मुक्तिदायकं शनकद्यै पुरा प्रकृतं नारदाय दयापरे यद्यपि ब्रह्म सम्बन्धात् श्रुतमेतत् सुरर्षिणा सप्ताह श्रवण विधि कुमारस्तस्य वासितः। शौनक उवाच लोकविग्रहमुक्तस्य नारदस्य स्थिरस्य च विधिश्राव्य कुतः प्रीति संयोगः कुत्र तैषः। सुत उवाच अत्र ते कीर्तयिष्यामि भक्तियुक्तं कथानकं सुखेन मम जत प्रकृतं रहस्यं विचार्य च एकदा हि विशालयं चत्वारिषयमला सत्सङ्गार्थं समायात ददृशुस्तत्र नारदं कुमारावोचः कथं ब्रह्ममन्दिरमुखा कुतश्चिन्तातुर भवान् त्वरितं गम्यते कुत्र कुतश्चागमनं तव इदानीं शून्यचित्तोऽसि गतवित्तजता जनः तवेदं मुक्तसङ्गस्य नो चितं वद कारणं। नारद उवाच अहं तो पृथिवीं जातो ज्ञात्वा सर्वत्र मामिति पुष्करगङ्गं च प्रयागं च काशीं गोदावरीं तथा हरिक्षेत्रं कुरुक्षेत्रं श्रीरङ्गं सेतुबन्धनम् एवमादिषु तीर्थेषु भ्रममाणा इतस्ततः न पश्यं कुत्रचित् शर्म मनः सन्तोषकारकं कलिना धर्ममित्रेण धरयं वादिताधुना सत्यं नास्ति तपः शौचं दयादानं न विद्यते उदरं भरिण जीवा बराकाकुटवासिनः।
মন্দহ সমন্দ মতয় মন্দ ভাগ্য সুভদ্রতা পাখণ্ড নিরত সন্ত বিরক্ত সপরিগ্রহ তরুণী প্রভূত গেহে চালক বুদ্ধিদায়ক কন্যা বিক্রয়ণ লোভাদ দম্পতীনাম চ কলকনম আশ্রমা যবনে রুদ্ধাস তীর্থানি সরিতস্তথা দেবতায়তনা নিউত্র দুষ্টের নষ্টানি ভূরিশ ন যোগী নৈব সিদ্ধবা ন জ্ঞানী সৎক্রিয় নর ত্র নিষণ্ণাখিন্ন মানস বৃদ্ধৌ দৌ পতিত পার্শ্বে নিঃস্ব সন্তাপ চেতন শুশ্রূষন্তি প্রবোধন্তি রুদতি চতয় পুরাঃ দশ দেশ নিরীক্ষন্তি রক্ষিতারম নিজম বপুঃ বিজ্যমানা শত স্ত্রীভির বদ্যমানা মুহুর্মুহ দৃষ্ট্বা দুরাদগতঃ সোহম কৌতুকেন তদন্তিকম মাং দৃষ্ট্বা চুক্তিতা বালা বিহলা চ ব্রবিদবচ বালবাচ ভব সাধুক্ষণ তিষ্ঠ মচ্চিন্তামপি নাশয় দর্শনং তব লোকস্য সর্বথা গহনং পরম বহুধা তব বাক্যেন দুঃখ শান্তির্ভবিষ্যতি যদা ভাগ্যং ভবেদ ভূরি ভবত দর্শনং তদা নারদ উবাচ কাশিত্বং কামিমোচেমা নার্যকা পদ্মলোচনা বদ দেবী সবিস্তারম স্বস্য দুঃখস্য কারণম বালবাচ অহং ভক্তিরিতি খ্যাত ইমো মে তনয় মত জ্ঞান বৈরাগ্য না মানৌ কালযোগেন জর্জর গঙ্গাদ্যহ সরিতশ্চেম মৎসেবার্থম সমাগতঃ তথাপি ন চ মে শ্রেয়ঃ সেবিতায়ঃ সুরেরপি ইদানীং শৃণু মদ্বার্তাম সচিত্তস্থম তপোধনা বার্তামেবি তথাপ্যস্তি তাং শ্রুত্বা সুখমাবহ উৎপন্না দ্রবিড়ে সাহং বৃদ্ধিং কর্ণাটকে গতা কোচিত কোচিন মহারাষ্ট্রে গুর্জরে জনতাং গতা তত্র ঘোর কলের জগত পাখণ্ডৈ খণ্ডিতাঙ্গক দুর্বলাহং চিরং জাত পুত্রাভ্যাং সহ মন্দতাং বৃন্দাবনং পুনঃ প্রাপ্য নবীনেব স্বরূপিণী জাতাহং যুবতী সম্যক দেষ্টরূপা তু সম্প্রতম ইমৌ তু সহিতা ভদ্র সুতো মে ক্লিশ্যতঃ আশ্রমাৎ ইদং স্থানং পরিত্যজ্য বিদেশং গম্যতে ময়া জরঠত্বং সমায়াতৌ তেন দুঃখেন দুঃখিতা সহং তু তরুণী কস্মাৎ সুতো বৃদ্ধা বিমা কুতঃ ত্রয়াণাম সহচারিত্বাৎ বৈপরীত্যম কুতঃ স্থিতম ঘটতে জরঠা মাতা করুণৌ ত্বনয়াবিতে অতঃ শোচামি চাত্মানম বিস্ময়াবিষ্ট মানসা বদ যোগ নিধে ধীমন কারণম তত্র কিং ভবেত নারদ উবাচ জ্ঞানিনাত্মনি পশ্যামি সর্বমেতত্ত বানখে না বিষাদস্তয়া কার্য হরি সন্তে করিষ্যতি সুত উবাচ ক্ষণ মাত্রেণ তজ্ঞাত্বা বাক্য মুচে মুনিশ্বর নারদ বাচ শ্রীণিষ্বাবহিতা বালে যুগয়ম দারুণ কলি তেন লুপ্ত সদাচার যোগ মার্গং স্তপাংসি চ জনা আঘাসুরায়ন্তি সাঠ্য দুষ্কর্ম কারিণঃ ইহ সন্ত বিষিদন্তি প্রবিশন্তি জ সাধবঃ দত্তে দর্জম তুজো ধীমান সধীরঃ পণ্ডিতোথবা অস্পৃশ্যানবলোকেয়ং শেষভারকরিধরা বর্ষে বর্ষে ক্রমাৎ জাতা মঙ্গলম নাপি দৃশ্যতে ন ত্বামপি সুতে সাকম কোপি পশ্যতে সাম্প্রতম উপেক্ষিতানুরাগান্ধৈর্জর্জরত্বেন সংস্থিতা বৃন্দাবনস্য সংযোগাত পুনস্তম তরুণী নব ধন্যং বৃন্দাবনম তেন ভক্তির্নিত্যতি যত্র চ অত্রে মো গ্রাহকা ভাবান নজরামপি মুঞ্চত কিঞ্চিদাত্মসুখে নেহ
রসত্বের মন্যতে নয়ঃ ভক্তির বাচা কথং পরীক্ষিত আজ্ঞা স্থাপিত সুচে কলহে প্রবৃত্তে তো কল সর্ব সার কুত্র গত মহান করুণা পূর্ণ হরি অনাপ্য ধর্ম কথমিক্ষতে এমং মে সংশয়ং ছিন্দে তদ্বাচা সুখিতাস্ম্যহম নারদ বাচা যদি স্পৃষ্ট স্তয়া বালে প্রেমতঃ শ্রবণং কুরু সর্বং বক্ষ্যামি তে ভদ্রে কস্মলং তে গমিষ্যতে যদা মুকুন্দ ভগবান স্মং ত্যক্ত্বা স্বপদং গতঃ তদ্দিনাৎ কলে আয়াতঃ সর্বসাধন বাধকঃ দৃষ্ট দিগ্বিজয়ে রাজ্ঞা দীনবৎসরণং গতঃ ন ময়া মরণীয়ম সারঙ্গয়ো সারব যৎবলম নাস্তি তপসা ন যোগেন সমাধিনা তৎবলম লভতে সম্যক অলোকে সব কীর্তনা একাকারম কলিং দৃষ্ট্বা সারবৎসর নীরসম বিষ্ণুরাতঃ স্থাপিতবান কলিজানম সুখায চ কুকর্মাচরণাৎ সারঃ সর্বতো নির্গত অধুনা পদার্থ সংস্থিতা ভূমৌ বীজহীনস্তু সাজতা বিপ্রীর ভগবতি বার্তা গেহে গেহে জনে জনে পারিতা কণ লোভেন কথ সারস্তত গতঃ অত্যগ্র ভূরি কর্মাণ নাস্তিকারোর বাজনাঃ তেপি তিষ্ঠন্তি তীর্থেষু তীর্থ সারস্তত গতঃ কাম ক্রোধ মহালোভ কৃষ্ণ ব্যাকুল চেতসঃ তেপি তিষ্ঠন্তি তপসি তপসারস্তত গতঃ মনসস্য জয়াল্লোভাৎ দম্ভাৎ পাখণ্ড সংশ্রয়াৎ শাস্ত্রানভ্যসনাচ্চৈব ধ্যানযোগ ফলং গতম পণ্ডিতাস্তু কলত্রেণ রমন্তে মহিষা ইব পুত্র সৎপাদনে দক্ষ্যা অদক্ষ্যা মুক্তি সাধনে নহি বৈষ্ণবতা পুত্র সম্প্রদায় পুরসরা এবং প্রলয় তং প্রাপ্ত বস্তু সার স্থলে স্থলে অয়ং তু যুগ ধর্ম হি বর্ততে কস্য দূষণম অতস্তু পুণ্ডরীকাক্ষ্যঃ সহতে নিকটে স্থিতঃ সুতবাচম ইতি তদ্বচনম শ্রুত্বা বিস্ময়ং পরমঙ্গতা ভক্তিরুচে বচ ভূয়া শ্রুয়তাম তচ্চ শৌনক ভক্তিরুবাচ সুরর্ষে ত্বং হি ধন্যসি মদ্ভাগ্যেন সমাগতঃ সাধুনাম দর্শনম লোকে সর্বসিদ্ধিকরম পরম জয়তি জগতি মায়া যস্য কায়া ধবস্তে বচন রচনমেকম কেবলম চাকরজ্য ধ্রুবপদমপি জাত যৎকৃপাত ধ্রুবয়ং সকল কুশল পাত্রং ব্রহ্মপুত্রং নতাস্মি ইতি শ্রী পদ্মপুরাণে উত্তরখণ্ডে শ্রীমদ্ভাগবত মহাত্ম্যে ভক্তি নারদ সমাগম নাম প্রথম অধ্যায়ঃ কৃষ্ণায় বাসুদেবায় হরে পরমাত্মনে প্রণত ক্লেশনাশায় গোবিন্দায় নমো নমঃ হরে কৃষ্ণ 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 হরে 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 রাম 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 হরে হরে।